ছাত্ৰ ছাত্ৰীৰ আপাৰ আইডি কেনেকৈ প্ৰিপেয়াৰ বা জেনাৰেট কৰিব লাগিব আজিৰ ভিডিঅ'টোত এই আপাৰ আইডিটো ইয়াতে আপোনালোকে স্ক্ৰীনত দেখা ধৰণে এনেকুৱা এটা আপাৰ আইডি প্ৰতিজন ছাত্ৰ ছাত্ৰীৰ হ'ব আৰু এই আপাৰ আইডিটো জেনাৰেট কৰাৰ গোটেই প্ৰচেছটো মই এতিয়া হাতে কামে আপোনালোকক দেখাই ল'বলৈ চেষ্টা কৰিম সো চাই থাকিব এই এনেকুৱা এটা আপাৰ আইডি প্ৰতিজন ছাত্ৰ বা ছাত্ৰীৰ হ'ব এনেকুৱা আপাৰ আইডি য'ত নেকি ছাত্ৰৰ নিজৰ নাম থাকিব ডেট অফ বাৰ্থ থাকিব জেন্ডাৰ থাকিব আৰু এটা আপাৰ মানে 12টা অংকৰ মানে 12 ডিজিটৰ এটা আপাৰ আইডি নাম্বাৰ থাকিব সো এইটো মই আজি হাতে কামে আপোনালোকক শিকাই দিম আপোনালোকে কেনেকৈ ছাত্ৰ ছাত্ৰীৰ আপাৰ আইডিটো বনাব আপাৰ আইডি বনাবলৈ আপোনালোকে পোনপ্ৰথমতে গুগল নহলে ক্ৰোম ব্ৰাউজাৰত যাব তাত গৈ আপোনালোকে লিখিব udais+.gov.in 2024-25 বুলি লিখিব লিখি সাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস আপোনালোকৰ সন্মুখত আহি যাব ঠিক আছে আপোনালোকে সিম্পলি ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস আপোনালোকৰ সন্মুখত আহিব ইয়াতে মই অলপ স্ক্ৰল কৰি দেখাইছো ইয়াতে আপোনালোকে দেখিবলৈ পাব ইয়াতে লিখা থাকিব সিলেক্ট ষ্টেট ইয়াতে আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস আহি যাব যেটো ষ্টেট ডিস্ট্ৰিক্ট নহয় ষ্টেট আপোনালোকে চুজ কৰিব বিচাৰে সেই ষ্টেটটো ইয়াৰ পৰা চুজ কৰিব পাৰিব আপোনালোকে কোন ষ্টেটৰ হয় হিচাপে ষ্টেটটো চুজ কৰিব লাগিব সো ইয়াতে যেহেতু আপোনালোকে যদি অসমৰ হয় তেতিয়া হলে ঠিক ইয়াতে আপোনালোকে টিক কৰিব লাগিব ইয়াতে টিক কৰিব লাগিব ঠিক আছে ইয়াতে টিক কৰিলে ইয়াতে আপোনালোকে যেতিয়া টিক কৰিব টিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব মই অলপ স্ক্ৰল কৰি দেখাই আছো ইয়াতে দেখিছে আপোনালোকে অসমটো ইয়াতে টিক কৰিছে মানে চুজ কৰিছে এই গো নামৰ অপচনত এতিয়া ক্লিক কৰিব লাগিব ঠিক আছে ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহি যাব সো আপোনালোকে কি কৰিব আপোনালোকৰ স্কুলৰ ইউজাৰ আইডি মানে যেটো ইউডাইস কোডটো মাৰিব আৰু আপোনালোকৰ বিদ্যালয়ৰ যেটো পাছৱৰ্ডটো ইয়াতে ধুনিয়াকৈ মাৰিব মাৰাৰ পিছত আপোনালোকে কেপচা কোডটো চাইছে ইয়াতে লিখি দিব লিখি মাৰিব ঠিক আছে তাৰ পিছত আপোনালোকে ইয়াতে যেটো তল দেখিবলৈ পাইছে লগইন এই লগইন নামৰ যেটো অপচন আছে এই অপচনটোত আপোনালোকে সিম্পলি ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহি যাব ঠিক আছে এই ইন্টাৰফেসটো অহাৰ লগে লগে আপোনালোকে ইয়াতে যেটো দেখিবলৈ পাইছে সৰি ইয়াতে যেটো আপোনালোকে দেখিবলৈ পাইছে ঠিক ইয়াতে আপোনালোকে কি কৰিব ইয়াতে আপোনালোকে ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহি যাব ইয়াতে কিছুমান মানে ইয়াতে ইফালে মানে আপোনাৰ লেফট সাইডত মই দেখাই আছো ইয়াতে কিছুমান অপচন আপোনালোকে দেখিবলৈ পাব ঠিক আছে ইয়াতে আপোনালোকে ইয়াৰ অপচন কেইটাৰ ভিতৰত এটা অপচন দেখিবলৈ পাব এটো হল আপোনাৰ মই হৰুকৈ দেখাই আছো এটা আপাৰ মডুল বুলি দেখিবলৈ পাব ঠিক আছে এই আপাৰ মডুলত আপোনালোকে ক্লিক কৰিব লাগিব সো আপাৰ মডুলত ক্লিক কৰাৰ লগে লগে আপোনালোকে ষ্টুডেন্টৰ লিষ্টখিনি দেখিবলৈ পাব সো ঠিক আছে এতিয়া আপাৰ মডুলত ক্লিক কৰিলে আপাৰ মডুলত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইন্টাৰফেস মই অলপ স্ক্ৰল কৰি দেখাইছো আপাৰ মডুলত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইন্টাৰফেস আপোনালোকে দেখিবলৈ পাব ঠিক আছে তো ইয়াৰ পৰা আপোনালোকে কি কৰিব ইয়াতে আপোনালোকে ইয়াতে যেটো আছে ক্লাস বা গ্ৰেড ইয়াৰ পৰা চুজ কৰিব ইয়াতে মাৰিব আপুনি কোনটো ক্লাছৰ কৰিব বিচাৰে ক্লাস 1 ৰ পৰা ক্লাস 10 লৈকে ঠিক আছে তাৰ পিছত ইয়াতে সিলেক্ট সেকশন যদি সেকশন আছে ইয়াৰ পৰা সেকশনটো চুজ কৰিব তাৰ পিছত আপুনি কি কৰিব ইয়াতে গো নামৰ অপচনটোত আপোনালোকে ক্লিক কৰিব ঠিক আছে গো নামৰ অপচনত ক্লিক কৰিলে যেটো ক্লাছৰ আপুনি ইয়াতে চুজ কৰিলে সেই ক্লাছটো আহি যাব ঠিক আছে যেহেতু ছাত্ৰ ছাত্ৰীৰ নামখিনি মই দেখাব নোৱাৰিম এখানে মই অলপ ব্লাৰ কৰি ৰাখিছো ইয়াতে আপোনালোকে মই দেখুৱা ধৰণে ইয়াতে আপোনালোকে জেনাৰেট নামৰ অপচনটো দেখিবলৈ পাব ইয়াতে আপোনালোকে আপাৰ মডুলত মাৰাৰ লগে লগে ছাত্ৰ ছাত্ৰীৰ লিষ্টটো ইয়াতে আপুনি যেতিয়া ক্লাছটো মাৰিব ইয়াতে ক্লাছ আৰু সেকশনটো মাৰিব মাৰাৰ পিছত আপোনালোকে আপাৰ মডুলত মাৰিলে ক্লাছ চুজ কৰিলে আৰু গো নামৰ অপচনত ক্লিক কৰাৰ লগে লগে এনেকুৱা লিষ্ট আহিব আৰু আপোনালোকে ইয়াতে জেনাৰেট নামৰ অপচনটো দেখিবলৈ পাব তো সেই জেনাৰেট নামৰ অপচনটোত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস আহি যাব ঠিক আছে মই অলপ সৰুকৈ দেখাইছো আপোনালোকক ইয়াতে মই আপোনালোকক দেখাম যে ইয়াতে যেটো আপোনালোকে দেখিবলৈ পাব এইখিনি সৰি আৰু অলপ সৰুকৈ দেখাব লাগিব ইয়াতে আপোনালোকে কিছুমান পাৰ্টিকুলাৰ সমাব লাগিব আপোনালোকে হয়তো জানে যে কোনখিনি পাৰ্টিকুলাৰ সমাব লাগিব সো আপোনালোকে এই পাৰ্টিকুলাৰছখিনি ইয়াতে মই যে বাকচ বনাই দেখিছো ইয়াতে কিছু পাৰ্টিকুলাৰ সমাব লাগিব ঠিক আছে ইয়াতে দিব লাগিব সৰি ইয়াতে দিব লাগিব ইয়াতে কিবা কিবি আছে পাৰ্টিকুলাৰছ আপোনালোকে এইখিনি দেখিলে গম পাব এইখিনি ফিল আপ কৰাৰ পিছত আপোনালোকে লাষ্টত ইয়াতে কিবা লিখিব লাগিব লিখাৰ পিছত আপোনালোকে ইয়াতে লিখিব তাৰ পিছত ইয়াতে
আপোনালোকে কি দেখাব এটা সাবমিট নামৰ অপচনটো দেখিবলৈ পাব সো এইখিনি ফিল আপ কৰাৰ পিছত সাবমিট নামৰ অপচনত আপুনি যেতিয়া ক্লিক কৰিব মানে ইয়াতে যেতিয়া ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাৰ কিন্তু এই ছাত্ৰজনৰ কাৰণে যিজন ছাত্ৰৰ এই যেটো আপুনি ইয়াতে যেটো জেনাৰেট আছিল যেটো ছাত্ৰৰ এগেইনষ্টত আপুনি জেনাৰেট নামৰ অপচনত ক্লিক কৰিছিল সেই ছাত্ৰজনৰ কি হ'ব এই পাৰ্টিকুলাৰছখিনি ফিল আপ কৰাৰ লগে লগে ছাত্ৰজনৰ কি হৈ যাব ইয়াতে দেখিছে আপোনালোকে ইয়াতে ধুনিয়াকৈ লিখা উঠিছে যে আপাৰ আইডি জেনাৰেটেড সাকসেসফুলি তো ইয়াতে আপাৰ আইডি সাকসেসফুলি জেনাৰেট হৈছে আৰু ইয়াতে আপাৰ আইডিটো দেখাইছে ছাত্ৰজনৰ আপাৰ আইডি দেখাইছে ঠিক আছে তো এনেকৈ আপোনালোকে কৰিলে ধুনিয়াকৈ কৰিব পাৰিব